চাওক আইন আমাৰ বহুতো আছে মব লিঞ্চিংৰ ওপৰতে মব লিঞ্চিং বুলি হয়তো নাই কিন্তু এই সংক্ৰান্তত বিধিবদ্ধ ব্যৱস্থা ল'বৰ বাবে আমাৰ আইনৰ কোনো সুৰুঙা নাই আইন যথেষ্ট আছে মই ভাবোঁ যে এনেকুৱা ক্ষেত্ৰত কিয়নো আপুনি হয়তো যোৱাকালি যোৰহাটত যিটো ঘটনা ঘটিছে এইটো এটা অমানৱীয় ঘটনা এনেকুৱা ঘটনাত সঠিকভাৱে পদক্ষেপ ল'বৰ কাৰণে আইন আমাৰ প্ৰচলিত হৈ আছেই এই আইনৰ যদি কোনোবাই সদব্যৱহাৰ কৰে তেতিয়াহ'লে মই নাভাবোঁ যে আমি যিসকল ভুক্তভোগী তেখেতসকলক আমি বিচাৰ দিব নোৱাৰিম বা তেখেতসকলক আমি সদব্যৱহাৰ বা এই আইনৰ সদব্যৱহাৰ কৰি তেখেতসকলক আমি সঠিক বিচাৰ দিব নোৱাৰিম আইন আছে কিন্তু আইনখনৰ সদব্যৱহাৰ হ'ব লাগিব আৰু প্ৰক্ৰিয়াটো অধিক সক্ৰিয় হ'ব লাগিব আপুনি অভিনীলৰ যিটো ব্যৱস্থা আছিলে সেই ক্ষেত্ৰত ময়ে আইনমন্ত্ৰী আছিলোঁ তেতিয়া আপুনি দেখিছে যে এতিয়া সেইটো প্ৰায় শেষ হ'বলৈ গৈ আছে এতিয়া তাত ফিল্ডত কি হৈছিলে ক্ষেত্ৰভিত্তিক কথাখিনি মই নিজে নজনাকৈ মন্তব্য দিয়াটো উচিত নহ'ব কিন্তু আমি নিঃসন্দেহে এইটো আশা কৰোঁ যে এনেকুৱা ধৰণৰ ঘটনা এটা ঘটি যায় কেতিয়াবা এইবোৰ কোনো পৰিকল্পিত ঘটনা নহয় কিন্তু এনেকুৱা ঘটনাৰ সময়ত আৰক্ষীয়ে যথেষ্ট সংবেদনশীলতাৰ সৈতে এই ঘটনাবোৰৰ তদন্ত কৰিব লাগে যিসকল ভিক্টিম এই ভিক্টিমসকলক সকাহ দিয়াৰ বাবে মানসিকভাৱে তেখেতসকলে যাতে এটা ব্যৱস্থাটোৰ প্ৰতি তেখেতলৈ আস্থা আহে সেই হিচাপে পদক্ষেপ ল'ব লাগে আপোনালোকে জানে যে প্ৰত্যেকগৰাকী ভাৰতীয় নাগৰিককে তেখেতৰ প্ৰাণৰ প্ৰতি কি ভাবুকি আছে সেই ভাবুকি চাইহে তেখেতক দিয়া হয় আৰক্ষীয়ে এজন মানুহক সুৰক্ষা দিয়াৰ আগতে এটা তেওঁলোকে ৰিপৰ্ট ক্ষেত্ৰভিত্তিক ৰিপৰ্ট তেখেতক লয় থ্ৰেড পাৰ্চেপশ্যন বুলি মানে এজন মানুহৰ তেওঁৰ প্ৰতি তেওঁৰ প্ৰাণৰ ভাবুকি কিমান সেইটোৰ ওপৰত নিৰ্ভৰ কৰিহে আৰক্ষী দিয়া হয় বা তেওঁক দেহৰক্ষী দিয়া হয় গতিকে সকলোকে সেই একেই দিয়া হয় বা অকল কোনোবা বিধায়ক হ'ল বুলিয়ে তেখেতে বেছিকৈ পাব অন্যে নাপাব সেইটো কথা নহয় গোটেই বস্তুটো নিৰ্ভৰ কৰিছে সেই ব্যক্তিগৰাকীৰ প্ৰতি কিমান প্ৰাণৰ ভাবুকি আছে সেইটোৰ ওপৰতহে না আৰক্ষী অহা আৰু দেহৰক্ষী দিয়া এটা সম্পূৰ্ণ দুটা বেলেগ বিষয় আপুনি যিটো কৈছে মই কৈছোঁ যে আৰক্ষী যদি আহি নাপালে সেই সম্পৰ্কে তদন্ত হ'ব লাগে কিয় আৰক্ষী আহি নাপালে আৰক্ষী ক'ত গ'ল কি হ'ল এইটো এটা নিঃসন্দেহে বিভাগীয়ভাৱেও তেখেতসকলে চালি জাৰি চাব আৰু ৰাইজেও যদি অনুভৱ কৰিছে যে এইখিনিত আলহীৰ কিবা শিথিলতা হৈছে বা হেমাহি হৈছে তেখেতসকলেও আৰক্ষীৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ ওচৰত তেখেতসকলে জনাব লাগে আৰু মই ভাবোঁ যে এই ক্ষেত্ৰত আৰক্ষীৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষেও সঠিক ব্যৱস্থা ল'ব।